বাহুবলীৰ নিচিনা ধৰা ভালকৈ বাহুবলী নহয় তুমি আৰু বেকা হোৱা এনে হোৱা নাই হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল আৰু মই কৰবি পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আৰু আজি ক'ত আহিছোঁ আপোনালোকক দেখুৱাই আছোঁ এইটো দেখিছে শিৱলিংগ এছিয়াৰ সৰ্ববৃহৎ লিংগ এয়া মোৰ লগত ভাইটি আছে আমি আহিছোঁ এছিয়াৰ সৰ্ববৃহৎ লিংগ চাবলৈ চাওক মহা মৃত্যুঞ্জয় এইখিনি আমি এঘণ্টামান এঘণ্টা ডেৰ ঘণ্টামান লেটছ গ'